চাওক আমি সম্পৰ্কৰ সেৱা এই দুটা শ্লোগানে ভাৰতীয় জনতা পাৰ্টি সংগঠন আৰম্ভ কৰোঁ প্ৰতি বছৰে আমি জনসম্পৰ্ক অভিযান ৰাখোঁ আৰু সেই নিমিত্তে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 2014 চনত যি প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ল ভাৰতবৰ্ষৰ জনগণে ভাৰতীয় জনতা পাৰ্টি নেতৃত্বৰ ওপৰত চৰকাৰ গঠন কৰিলে দ্বিতীয়বাৰক আকৌ 19 চৰকাৰ হ'ল আজি এই চৰকাৰখন আহি নৱম বৰ্ষ পূৰ্তি কৰি দশম বৰ্ষত ভৰি দিলে নৱম বৰ্ষলৈকে যিখিনি কাম কাজ জনতা জনাৰণক সেৱা কৰাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত এই চৰকাৰখনে যিখিনি কাম কাজ কৰিলে এই কাম কাজখিনি আমি আকৌ জনতাৰ মাজত লৈ যাব লাগিব দল হিচাপে আৰু সেই নিমিত্তে সমগ্ৰ ভাৰতবৰ্ষতে ভাৰতীয় জনতা পাৰ্টি এই গোটেই মাহটোক জন মহাসম্পৰ্ক অভিযান হিচাপে আমি অভিযান ৰাখিছোঁ ইতিমধ্যে 29 তাৰিখে আমাৰ এই মহাজন সম্পৰ্ক অভিযান আৰম্ভ হৈছে অহা 38 জুনলৈকে এই মহাসম্পৰ্ক অভিযান থাকিব প্ৰতিটো লোকসভা সমষ্টিত 1000 সন্মানীয় ব্যক্তিৰ ওচৰত আমি যাম তেওঁলোকৰ লগত মত বিনিময় কৰিম তেওঁলোকৰ বাৰ্তালাপ হ'ব তেওঁলোকে চৰকাৰখনৰ উপলব্ধিৰ কথা আমাৰ আগত বিৱৰি ক'ব ঠিক তেনেদৰে আমি বিকাশ তীৰ্থ এই যোজনাৰ অধীনত বিকাশ তীৰ্থ এটা অন্যতম কাৰ্যক্ৰম আমাৰ চৰকাৰৰ যিবিলাক এচিভমেণ্ট আপোনালোকক লগত লৈ প্ৰিয় সাংবাদিক বন্ধু বাইদেউসকলক লগত লৈ আমাৰ যিখিনি এচিভমেণ্ট আমি জনতাক আপোনালোকৰ জৰিয়তে দেখুৱাই দিলোঁ বিজেপিৰ আপোনাৰ ইমান সম্পৰ্ক বহুত কেইখন ডিষ্ট্ৰিক্ট আমাৰ এখন কোনো বিদ্ৰোহ নাই এইবিলাক কোনো পাৰ্টি এৰি যোৱা নাই প্ৰথম ক্লিয়াৰ কৰি দিছোঁ যে তেওঁলোকৰ মাজত অকণমান খেলিমেলি আছিল কেনেকুৱা শিৱসাগৰৰ কথা কৈছে শিৱসাগৰ যিটো ঘটনা হৈছিল যে আমি ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চৰ আমাৰ সভা আছিল কিন্তু আমাৰ জিলাতলী নাছিল ভুল বুজিছিল যে জিলা সমিতিৰ মিটিং হোৱা বুলি যোৱাটো সম্পাদক কোন সম্পাদক জেনেৰেল সম্পাদক নাথাকে শুনক আমি তেওঁলোকক চৌকজ দিছোঁ কাৰণ আমাৰ দলৰ সংগঠন মিডিয়াই চল্ভ নকৰে মিডিয়াই আমাৰ সংগঠন নগৰাইটো সংগঠন বৰাবৰ আমাৰ শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বাইদেউ আমি আলাপ আলোচনা কৰি দলত কিবা থাকিলে আমি নিশ্চয় তাৰ সমাধান কৰি দিম দলৰ যিটো মূল কিন্তু আমাৰ কথা শুনক আমি এতিয়া জিলা সভাপতি ভাঙাপতাত নাই কাৰণ আমাৰ সংগঠন নিৰ্বাচন হোৱা নাই বহুত কাৰ্যকৰ্তা বুজি নাপায় যে এতিয়া কিবা জিলা সভাপতি চেঞ্জ হ'ব নেকি হ'লে অমুকক দিলে ভাল হয় ঠিক তেনেকুৱা এটা চলিছে যিহেতু আমাৰ দেশৰ আৰু দলৰ ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰসাদ ডাঙৰীয়া